বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। আজি দুটা কাৰণত মই ভিডিঅ'টো বনাবলৈ ওলালোঁ। বহুদিনৰ পিছত ভিডিঅ' এনেকৈ চাগে বনাইছোঁ। টেটৰ পিছৰ পৰা এনেকৈ ধৰণে ভিডিঅ' বনাওঁ। মাজতে কেইটামান ব্লগ দিলোঁ। ব্লগ মানে কি আৰু, মই চেষ্টা কৰিছিলোঁ কিবাকিবি ভিডিঅ' দিওঁ বুলি, কিন্তু দেখোন সফল হ'ব পৰাই নাই। এতিয়াও কিবাকিবি টপিক লৈ আনিবলৈ ভিডিঅ' হিচাপে লৈ আহিব দেখোন পৰাই নাই। যি কি নহওক, আজিৰ কথাকেইটা হ'ল, প্ৰথমে মই নেটৰ কথা কৈ লওঁ, তাৰপিছত মই আলোচনা কৰিম উত্তৰ আধুনিকতাবাদী আধুনিকতাবাদী এই কথাকেইটা, আৰু এখন 4126 নে এনেকুৱা কোনো গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ কাকত এখনৰ কথা কোনোবা ষ্টুডেণ্টে কমেণ্ট কৰিছিলে, মই সেইটো কথা বাৰু চেষ্টা কৰিম। মোৰ হোৱাটছআপত যোগাযোগ কৰিব লাগিব। তাৰ আগতে মই নেটৰ কেইটামান কথা কৈ ল'ব বিচাৰিছোঁ, তাৰমানে কেনেকৈ ধৰণে প্ৰিপেৰেশ্যনটো কৰিব লাগিব তাৰ বিষয়ে মোক সুধিছিলে। গতিকে প্ৰথম কথাটো হ'ল, নেট যেতিয়া দিবলৈ যাব, নেট কিন্তু সাধাৰণ নহয়, খুব বেছি টাফ। কিন্তু টাফ নহয় যেতিয়া আপুনি নিজৰ কামটো খুব ধুনীয়াকৈ কৰি লয়। গতিকে আপুনি কি কৰিব লাগিব সেই কথাটো মন কৰক। প্ৰথমে আপুনি অসমীয়া বিষয়ত নেট দিব, কনফাৰ্ম। নেট দিবলৈ যাওঁতে আপুনি তাৰ চিলেবাছটো সম্পূৰ্ণ ভালকৈ চাওক। চিলেবাছটোত কি কি আছে, প্ৰায় 10টা ইউনিট আছে। প্ৰথম লোকসাহিত্য, তাৰপিছত চৰ্যাপদ, শংকৰী যুগ, উত্তৰ শংকৰী যুগ এনেকৈ কৰি, তাৰপিছত আধুনিক অসমীয়া সাহিত্য, অসমীয়া সাহিত্যৰ বুৰঞ্জী, তাৰপিছত অসমীয়া সমালোচনা সাহিত্য, অসমীয়া অনুবাদ সাহিত্য, তুলনামূলক সাহিত্য, বিশ্ব সাহিত্য, এই গোটেইখিনি আপোনালোকে প্ৰত্যেকটো ইউনিটৰ এখন এখন বহী বনাওক, আৰু ইউনিট ৱাইজে পঢ়ক, একেলগে মিক্স কৰি নেপেলাব। এতিয়া ধৰি লওক লোকসাহিত্য, লোকসাহিত্যৰ আপোনাৰ লীলা গগৈ এখন কিতাপ আছে, আপোনালোকে জানে, তাত লোকসাহিত্যৰ বিষয়ে আছে, লোকসাহিত্যৰ ৰূপৰেখা। তাৰপিছত অসমীয়া সাহিত্যৰ দৃষ্টিপাত, অসমীয়া সাহিত্যৰ সমীক্ষাত্মক ইতিবৃত্ত, অসমীয়া সাহিত্যৰ ৰূপৰেখা, এই কিতাপকেইখন আপোনালোকে পঢ়িবই। অসমীয়া সাহিত্যৰ সমীক্ষাত্মক ইতিবৃত্ত আৰু অসমীয়া সাহিত্যৰ ৰূপৰেখা, এইখন মষ্ট ইম্পৰ্টেণ্ট কিতাপ। এই কিতাপকেইখনত আপোনালোকে কি কি পাব, লোকসাহিত্যৰ বিষয়ে পাব, তাৰপিছত শংকৰী যুগ, মাধৱদেৱৰখিনি পাব, তাৰপিছত উত্তৰ শংকৰী যুগ, প্ৰাক শংকৰী যুগ, তাৰপিছত অসমীয়া সাহিত্যৰ বুৰঞ্জীৰ বিষয়ে পাব। এই গোটেইখিনি যিকেইটা ইউনিট ৱাইজ আছে, গোটেইখিনি আপোনালোকে থ্ৰুলি এফালৰ পৰা পঢ়ি যাওক, আৰু তেতিয়াই তাৰ পৰা এতিয়া লোকসাহিত্যৰ পাৰ্টটো, লোকসাহিত্যৰ বহীখনত আপুনি নোট ডাউন কৰি ল'ব। লোকসাহিত্যত কি কি আছিলে, মালিতা, সাধুকথা, গোটেইখিনি প্ৰত্যেকৰে নোট ডাউন কৰি যাওক। লোকসাহিত্য নোট ডাউন কৰিলে, তাৰপিছত শংকৰী যুগৰ নোট ডাউন কৰিলে, শংকৰী যুগৰ ইউনিটৰ কাৰণে যিখন বহী বনাইছিলে সেইখনত, ঠিক তেনেকৈ অসমীয়া সমালোচনা সাহিত্যৰ বিষয়ে, সমালোচনা সাহিত্যৰ কিতাপকেইখন আপোনালোকে লৈ ল'লে, আমাৰ হেৰিয়ৰ আছে, অঞ্জন কুমাৰ ওজা ছাৰৰ এখন কিতাপ আছে, ডক্টৰ বিমল মজুমদাৰ ছাৰৰ এখন কিতাপ আছে সমালোচনা সাহিত্যৰ ওপৰত, তাত আধুনিকতাবাদ, তাৰপিছত ধ্ৰুৱবাদ, ৰোমান্তিকতাবাদ, উত্তৰ আধুনিকতাবাদ, এইখিনি আছে যিটো আমাৰ নতুনকৈ ইনক্লুড হৈছে। গতিকে এতিয়া আধুনিকতাবাদৰ আপুনি এটা এখন মানে বহী বনাই ল'লে, তাৰ পৰা সেই আধুনিকতাবাদৰ যিখিনি ছাৰে লিখিছে সেইখন আপুনি থ্ৰুলি পঢ়িব, তাৰ পৰা শ্বৰ্ট নোটখিনি আপুনি নোট ডাউন কৰি ল'লে। তেনেকৈ ধৰণে যেতিয়া পঢ়িব, মানে প্ৰতিটো ইউনিট ৱাইজ যেতিয়া আপোনালোকে বহী এখন এখন লৈ ল'ব, আৰু প্ৰত্যেকটো ইউনিট আপুনি নোটছখিনি ক্লিয়াৰ কৰিবলৈ চাওক। লোকসাহিত্য নোটছখিনি, আপুনি লোকসাহিত্যৰ যিখন কিতাপৰ কথা ক'লোঁ সেইখনৰ পৰা গোটেই শ্বৰ্ট নোটখিনি, মানে শ্বৰ্ট কুৱেশ্যনখিনি নোট ডাউন কৰি ল'লে। ঠিক তেনেকৈ সমালোচনা সাহিত্যৰখিনি আপোনালোকে নোট ডাউন কৰি ল'লে, অনুবাদ সাহিত্যৰখিনি আপোনালোকে নোট ডাউন কৰি ল'লে, তাৰপিছত তুলনামূলক সাহিত্যৰখিনি আপোনালোকে নোট ডাউন কৰি ল'লে। তেনেকৈ প্ৰত্যেকটো ইউনিট ৱাইজ যেতিয়া আপোনালোকে গোটেইখিনি বিচাৰি উলিয়াই পেলাব, তেতিয়া আপোনালোক খুব সহজ হ'ব। ভাষাৰ ক্ষেত্ৰতে হওক, ভাষাৰ প্ৰশ্নোত্তৰখিনি, এতিয়া ভাষাৰ তিব্বতবৰ্মীয় ভাষাৰ বিষয়ে ধৰি লওক এটা ইউনিট আছে, গতিকে তিব্বতবৰ্মীয় ভাষাৰ ইউনিটটোৰ বিষয়ে আমাৰ হাকাচান ছাৰৰ কিতাপ আছে তিব্বতবৰ্মীয় ভাষাৰ, এতিয়া সেই কিতাপখন আপোনালোকে লৈ ল'লে আৰু এখন বহী কি কৰিলে, লৈ ল'লে, বহীখন লোৱাৰ পিছত তাত সেই তিব্বতবৰ্মীয় সেই ইউনিটটোৰ গোটেইখিনি উলিয়াই ল'লে তাৰ পৰা বস্তুখিনি। গতিকে প্ৰত্যেকটো ইউনিট ৱাইজ যেতিয়া পঢ়িব, ইউনিট ৱাইজ যেতিয়া আপোনালোকে তাৰ পৰা প্ৰশ্নোত্তৰবোৰ উলিয়াই ল'ব, তেতিয়া আপোনালোকৰ খুব সহজ হ'ব, পৰীক্ষা হলত মনত পৰিব, সেইটো কিন্তু খুব ইম্পৰ্টেণ্ট কথা। ইউনিট ৱাইজ যেতিয়া গোটেই বস্তুখিনি আপোনালোকে খোলোচাকৈ উলিয়াই ল'ব বোলে, আপুনি
এইটো ইউনিট পঢ়িলে, লোকসাহিত্যৰ ইউনিটটো পঢ়িলে, লোকসাহিত্যৰ ইউনিটটো পঢ়াৰ পাছত তাৰপৰা গোটেই চৰ্ট নোটখিনি আপুনি উলিয়ালে, তাৰপিছত সমালোচনা সাহিত্যৰখিনি পঢ়িলে, সমালোচনা সাহিত্যৰ গোটেই চৰ্ট নোটখিনি উলিয়ালে, আপুনি যেতিয়া বহীত নোট ডাউন কৰিলে তেতিয়াও আপোনাৰ কামত আহি গ'ল। ঠিক তেনেকৈ গোটেইখিনি ইউনিট ৱাইজ আপুনি গোটেইখিনি উলিয়াই ল'ব, তেতিয়া নিশ্চয় আপুনি ফলপ্ৰসূ হ'বই, লাভ হ'বই আপোনাৰ। আৰু বিশেষকৈ ফাৰ্ষ্ট পেপাৰখন কেনেকৈ পঢ়িব, ফাৰ্ষ্ট পেপাৰখন কোনো ধৰণৰ প্ৰশ্ন উত্তৰ আপুনি নাচাব, কোনো ধৰণৰ প্ৰশ্ন উত্তৰ আপুনি নাচাব। ফাৰ্ষ্ট পেপাৰখন এতিয়া ট্ৰু মেন্সৰ হওক, নবদ্বীপ কৌৰৰ যিখন হওক, ফাৰ্ষ্ট পেপাৰখনৰ থ্ৰ'লি গোটেই পেপাৰখন আপুনি পঢ়ি যাওক। ৰিচাৰ্চ এপটিটিউড হওক, টিচিং এপটিটিউড হওক, বা হায়াৰ এডুকেশ্যন হওক, গোটেইখিনি কিতাপখনত যেনেকৈ আছে সেইখিনি থ্ৰ'লি পঢ়ি যাওক। আৰু পঢ়ি যাওঁতে তাতে ৰেড পেনে যিখিনি মষ্ট ইম্পৰ্টেণ্ট কথা হয় সেইখিনি দাগ মাৰি চাওক, যাতে আপুনি ৰিভাইজ দিওঁতে লগে লগে বস্তুখিনি দেখা পায়। ঠিক তেনেকৈ পঢ়ক, দুবাৰ কমপ্লিট কৰক ফাৰ্ষ্ট পেপাৰখন, তেনেকৈ পঢ়ি তাত সেইখন আপুনি 60 ওপৰত পাবই। দুই তিনিবাৰ যদি ক্লিয়াৰকৈ গোটেই কিতাপখন আপুনি পঢ়ি দিব পাৰে ধৈৰ্যৰে, তেতিয়া আপুনি মানে ৰিচাৰ্চ এপটিটিউড, টিচিং এপটিটিউডৰ মাৰ্কখিনি চকু মুনি পাব। খুব সুন্দৰকৈ তাত এক্সপ্লেইন কৰা থাকে, মাত্ৰ বুজিবলৈ চেষ্টা কৰক। যদি প্ৰথমে ইংৰাজীখিনি বুজি নাপায়, বাৰে বাৰে পঢ়ক, বাৰে বাৰে পঢ়োঁতে আপুনি মনত সেইখিনি আয়ত্ত হৈ যাব গোটেই বস্তুখিনি। আৰু অসমীয়া সাহিত্যৰ যিখিনি আমাৰ ধৰি লওক এতিয়া 2006ৰ পৰা এতিয়া 2019লৈকে জুনলৈকে যিখিনি পৰীক্ষা হ'ল, গোটেই পেপাৰখিনি থ্ৰ'লি চাওক, যিমানখিনি আহিলে সেইখিনি গোটেইখিনি আপোনালোকে ক্লিয়াৰ কৰক, নেট ক্লিয়াৰ হ'বই। সেইখিনি ক্লিয়াৰ কৰক, আৰু মই যিকেইটা কথা ক'লোঁ, যিকেইখন কিতাপৰ সমীক্ষাত্মক ইতিবৃত্ত মষ্ট ইম্পৰ্টেণ্ট সেইখিনি চাওক। ঠিক তেনেকৈ নেটৰ কথাটো মই ইমানতে সামৰিলোঁ, এনেকৈ ধৰণে আপোনালোকে চালে আপোনালোকৰ সুবিধা হ'ব। তাৰপিছত আহিল উত্তৰ আধুনিকতাবাদী আৰু আধুনিকতাবাদী গল্পৰ বিষয়ে মোক সুধিছিলে। আপোনালোকে মোক হোৱাটছএপত মেছেজ কৰিছে কেইজনমানে যে উত্তৰ আধুনিকতাবাদী আৰু আধুনিকতাবাদীৰ নোটছ প্ৰভাইড কৰিব পাৰিব নেকি, কিন্তু যিদিনাই মই কথাটো পাতিলোঁ সেইদিনা পিছলৈ মই পাহৰি গ'লোঁ, গতিকে মোক কামৰটো ডেফিনেটলি দিবই লাগিব। কামৰটো দিলেহে মই বেয়া নাপাওঁ, কিন্তু দেই যদি কয় বোলে কেতিয়া দিব, কোন সময়ত দিব আপুনি সুধিলে, মই ৰিপ্লাইটো দিলোঁ বোলে আমুক সময়ত দিম, আৰু সেই সময়টোত যদি আপুনি মেছেজ এটা কৰি দিয়ে বোলে হ'লনে, মই কিন্তু তেতিয়া লগে লগে বিচাৰি দিব পাৰিম। নহ'লে কি হয়, নিজৰ কামখিনি লিখা মেলা বা কিবাকিবি কাম কিছুমান কৰি থকা হয়, সেইখিনি কাম কৰাৰ উপৰিও সদায় ৰাতি মই গল্প পাঠ অনুষ্ঠান এটা মোৰ থাকে ফেচবুক লাইভত, মোৰ এটা পেজ আছে নৱজিত বৰুৱা আছাম ইণ্ডিয়া বুলি, তাতে মই সদায় নিশা 10:30 গল্প পাঠ এটা অনুষ্ঠান ৰাখিছোঁ, সেই অনুষ্ঠানটো মই চলাওঁ। গতিকে গল্প পাঠ কৰিব লাগে সদায় নিশা 10:30, এইখিনি কাম থাকে আৰু ইফালে সিফালে যাবলগীয়া হ'লেতো কথাই নাই, গতিকে মোক অলপ কামৰটো দিব লাগিব। এতিয়া আধুনিকতাবাদী উত্তৰ আধুনিকতাবাদী এই নোটছকেইটা মই দি দিম, মোক কিন্তু হোৱাটছআপত অলপ কামৰটো দিব আৰু আপোনালোকৰ নিজৰ কাৰণে। যি কি নহওক, সকলোলৈকে ধন্যবাদ জনাই এই কথাকেইটা মই এইকাৰণে ক'ব বিচাৰিলোঁ যে এই কথাকেইটা যোনে আচলতে খুব সুন্দৰকৈ শুনিব তেওঁলোকে নিশ্চয় উপকৃত হ'ব বুলি ভাবিছোঁ, কাৰণ মই এইটো মই খুব ফলো কৰিছিলোঁ, কাৰণ প্ৰত্যেকটো ইউনিট ৱাইজ মই পঢ়িবলৈ চেষ্টা কৰিছিলোঁ আৰু প্ৰত্যেকটো ইউনিট ৱাইজ মই নোটছ বনাই থোৱা আছিলে। কিন্তু মোৰ লগত এতিয়া নাই, বাজনীৰ লগত আছে, বায়ে যেতিয়া দিব তেতিয়াহে মই দিব পাৰিম, সেইটো কথা। গতিকে এইখিনি কথাই ক'লোঁ। আৰু গৱেষণা পদ্ধতি আৰু MLA হেণ্ডবুক যিখন আছে সেইখন আপোনালোকে এবাৰ চাব পাৰে, নেটৰ কাৰণে বিশেষ ফাৰ্ষ্ট পেপাৰখনৰ কাৰণে এখন কামত আহিব। এইখিনি কথা আজিলৈ এৰিলোঁ, সকলোকে লগ পাম আকৌ নতুন এটা ভিডিঅ'ত, কিবা ভিডিঅ' বনাওঁ চেষ্টা কৰিম কিবা এটা বনাবলৈ আৰু ন, কিমাননো আৰু এনেকৈ থাকিম, ইউটিউবটো অলপ চলাব লাগে, কিবাকিবি টপিক আপোনালোকেও ক'বচোন কি কি ওপৰত বনালে ভাল হয়। এতিয়া কি হয়, এডুকেশ্যন ৰিলেটেড ভিডিঅ' দিলে আচলতে ভিউজ কম হয়, এতিয়া এইটো ভিডিঅ' ভিউজ কিমান হয় সেইটোও মই নাজানো, কিমানে বা চাব, কিমানে বা আগ্ৰহী। আজিকালি প্ৰথমে কি হয়, লেকচাৰবোৰ শুনিব নিবিচাৰে, চবৰে মানুহৰ এটা কিবা এটা এটিটিউড এটা থকা নিচিনা আজিকালি লাগি যায়, কিছুমান মানুহে কিছুমান কথা ক'ব বিচাৰিলে, বা সৰুৱে যদি কিবা এটা কৈ থাকে আমি ডাঙৰবিলাকে শুনিব নিবিচাৰোঁ, বা ডাঙৰে কিবা এটা কৈ থাকিলে সৰুবিলাকে শুনিব নিবিচাৰে, এনেকুৱা এটা হৈ গৈছে আজিকালি। সেই মানে শিকিব নিবিচাৰে কিন্তু শিকাব বিচাৰে, বা সেই শিকাব বিচৰাখিনি কিমান পাৰ্চেণ্ট তেওঁ নিজে জানে সেইটোও কিন্তু আজিকালি একো নকয় এইবোৰৰ কথা। যি কি নহওক, সকলোকে ধন্যবাদ জনাই, যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব। থেংক ইউ ছ' মাছ, বাই বাই, লগ পাম।